বন্ধু বান্ধৱীসকল পুনৰবাৰ স্বাগতম জনাইছোঁ আমাৰ এডুকেশ্যনেল ইউটিউব চেনেলটোলৈ আজি আপোনালোকক মই এইটো ভিডিঅ'ৰ জৰিয়তে ঈশা ন উদন স্কলাৰশ্বিপত আবেদন কৰিবৰ বাবে আপোনালোকক কি কি ডকুমেণ্টছ লাগিব সেই সম্পূৰ্ণখিনি ডকুমেণ্ট কি কি কেনেদৰে বনাব বা ক'ত পাব ডকুমেণ্টখিনি একেবাৰে সহজত বুজাবলৈ চেষ্টা কৰিম বা গোটেইখিনি তথ্য পাই যাব চ' ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাব স্কিপ কৰি কৰি চালে আপোনালোকৰে লজ হ'ব কাৰণ কি কি ডকুমেণ্ট লাগে বহুতেই নাজানে চ' নজনাবিলাকে মোক কমেণ্ট কৰি আছে ইউটিউবত যে দাদা ঈশানুদ্যনৰ বাবে আমি কি কি ডকুমেণ্ট লাগিব চব হওক সকলোকে কমেণ্ট দিয়া ইমান সম সম্ভৱ নহয় কাৰণ যিবিলাক এশটা ষ্টুডেণ্টে যদি কমেণ্ট কৰে সকলোকে মই ডকুমেণ্টখিনি দি থকাটো ইমান সম্ভৱপৰ নহয় সেইকাৰণে ভিডিঅ'টো আপোনালোকৰ বাবে বনাইছোঁ চ' আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো হেল্পফুল হ'ব বুলি আমাৰ যিটো মই এতিয়া মেইন টপিকৰ ফালে বাৰু সময় নষ্ট কৰি লাভ নাই বন্ধু বান্ধৱীসকল আমাৰ যিটো ফাৰ্ষ্ট মানে বস্তু লাগে সেইটো হৈছে আমাৰ ফটো ফটোটোতো জেনেৰেলি পায়েই যায় ফটোটো একো প্ৰব্লেম নাই সেইটো ডকুমেণ্টত নপৰে কিন্তু লাগেই আৰু ইম্পৰ্টেণ্ট ফটো লাগিব ৰিচেণ্ট ফটো লাগিব সেই পুৰণি দুই তিন বছৰ পুৰণা ফটো হ'লেই নহয় মানে নতুন ফটো লাগিব ধৰক সেই ৰিচেণ্ট ফটো বুলি যিটো কয় ৰিচেণ্ট ফটো লাগিব নেক্সট আছে আমাৰ চিগনেচাৰ চহী এটা লাগিব চহীটো আপোনালোকে ব্লেংক হোৱাইট পেপাৰ এখনত কলা কলমেদি কৰি দিব পাৰিব এপ্লাই কৰি পোৱা বিলাকে গম পাব যদিহে কৰি পোৱা নাই তেনেহ'লে জানিব মানে অনলাইন এপ্লাই কৰা দে তাতে চহীটো কৰি দিব পাৰিব চহি আৰু ফটো দুটা হৈ গ'ল নেক্সট আছে আমাৰ এইচ এছ এল চিত এডমিট এইচ এছ এল চি এডমিট আৰু এইচ এছ এডমিট আৰু এইচ এছ মাৰ্কশ্বীট আৰু এইচ এছ এডমিট এইচ এছ আৰু এইচ এছ এল চি দুটাৰে আপোনালোকৰ মাৰ্কশ্বিক দেন এডমিট দুটা লাগিব মনত ৰাখিব হাই মেট্ৰিক আৰু হাই ছেকেণ্ডেৰী দুটাৰে মাৰ্কশ্বিটটো লাগিব এডমিটো লাগিব চাৰ্টিফিকেটখনৰ প্ৰয়োজন নাই এইখিনিব দোস্ত সকলোৰে থাকে চ' আৰু নেক্সট আছে আপোনালোকৰ ফাৰ্ষ্ট ছেমিষ্টাৰত যদি আপোনালোকে এইচিয়াৰো দেন এপ্লাই কৰে দেন আপোনালোকে মিনিমাম টু মিনিমাম কি টুৱেলভ পাছ হ'ব লাগিব আৰু ফাৰ্ষ্ট চেমাৰত এডমিশ্যন লৈছে আপোনালোকে ফাৰ্ষ্ট ছেমত এডমিশ্যন লোৱাতে আপোনালোকৰ এখন ৰিচিপ্ট দিছে চ' সেই ৰিচিপ্টখন আপোনালোকে তাত শ্ব' কৰিব লাগিব ৰিচিপ্টখন সকলোকে দিয়ে এডমিশ্যনৰ টাইমত চ' সেই ৰিচিপ্টখন আপোনালোকে জেৰক্স কৰি দিব দিব কোনো কথা নাই বা যদি আপোনালোকে ৰিচিপ্টখন নাই কিবা কাৰণত বহুতেৰে নাথাকিবও পাৰে চ' নথকাবিলাকে কি কৰিব তাৰো এটা অল্টাৰনেট ৱে মই কওঁ আইডি প্ৰুফ যিটো আছে আইডি প্ৰুফটো আপোনালোকে দিব পাৰে আইডি প্ৰুফটোৱে তাত একচেপ্টেবল হয় নেক্সট আছে আমাৰ ইনকাম চাৰ্টিফিকেট চ' আপোনালোকে ইনকাম চাৰ্টিফিকেট এখন লাগিব কাৰণ চাওক যিখিনি স্লাৰশ্বিপ দিয়া হয় তেওঁলোক স্কলাৰশ্বিপ দিয়া ষ্টুডেণ্টখিনি দৰিদ্ৰ সীমাৰেখাত তলৰ ষ্টুডেণ্ট হয় চ' তেওঁলোকক ইনকাম চাৰ্টিফিকেটখন প্ৰয়োজন হ'ব ইনকাম চাৰ্টিফিকেট সেই ধৰক দুহেজাৰ একৈছৰ ইনকাম চাৰ্টিফিকেট দিলে নহয় দুহেজাৰ বাইছৰ ইনকাম চাৰ্টিফিকেট দিব লাগিব চ' ভেলিড থকা ইনকাম চাৰ্টিফিকেটখন দি দিব নহ'লে আপোনালোকে যি এপ্লিকেশ্যন কৰিব এছিয়ান এডেণ্ট স্কলাৰশ্বিপৰ কাৰণে সেইটো কেনচেল হৈ যাব চ' ভেলিডিটি থকা ইনকাম চাৰ্টিফিকেটখনে দিব বহুতেই কি কৰে দুহেজাৰ একৈছত ইনকাম চাৰ্টিফিকেট দি দিয়ে চ' সেইবিলাক ষ্টুডেণ্টৰ কেঞ্চেল হৈ যায় পাছত তেওঁলোকে স্কলাৰশ্বিপৰ এমাউণ্টটো নাপায় আৰু স্কলাৰশ্বিপ কেনে অৰ্থাৎ স্কলাৰশ্বিপৰ বাবে আপোনালোকে অতি কম সময়ৰ ভিতৰত কেনেদৰে ইনকাম চাৰ্টিফিকেট বনাব মই ৰিচেণ্টলি এটা ভিডিঅ' আপলোড কৰিছোঁ যদিহে ভিডিঅ'টো চাব বিচাৰে ডিছক্ৰিপশ্যন বক্সত লিংক দিয়া আছে গৈ চাব পাৰে অতি কম সময়ৰ ভিতৰত আপোনালোকে প্ৰায় দুই বা তিনিদিনৰ ভিতৰত ইনকাম চাৰ্টিফিকেটখন বনাব পাৰিব আৰু ইনকাম চাৰ্টিফিকেটখন আপোনালোকে চাৰ্কল অফিচৰ পৰা বনাব লাগিব সেইটো মই একেলগে জনাই দিওঁ নেক্সট আছে পি আৰ চি পি আৰ চিখন আপোনালোকক লাগিবই যদিহে পি আৰ চি নাই বা পি আৰ চি ঠাইত বেলেগ কিবা দিব পাৰে নে আপোনালোকে জানিব বিচাৰে কমেণ্ট কৰিব পাৰে মই আপোনালোকক সেইটো টপিকৰ ওপৰতো ভিডিঅ' মই আপোনালোকক সেইটো টপিকৰ ওপৰতো অতি সোনকালে ভিডিঅ' আনিম চ' কমেণ্ট কৰক ভিডিঅ' পাই যাব নেক্সট আছে আপোনালোকৰ ধৰক যিখন এফিডেভিট থাকে সেইখন এফিডেভিট আপোনালোকে ক'ৰ্টৰ তৰফৰ পৰা উলিয়াব লাগিব এফিডেভিটখন আপোনালোকৰ সেই বিশ টকীয়া বা পঁচিছ টকীয়া বা ত্ৰিছ টকীয়া বাটত নহয় এশ টকীয়া বাটত হয় আজিকালি পঞ্চাছ টকীয়া বাটটো বন্ধই হ'ব ধৰিছে চ' এশ টকীয়া বাটত আপোনালোকে বনাব এফিডেভিটখন বনোৱাতে আপোনালোকৰ অতি কমেও ধৰক যদি ক'ৰ্টৰ পৰা ওলায় সকলোৰে ধৰক প্ৰাইচবিলাক বেলেগ বেলেগ বাট মই যেতিয়া বনাইছিলোঁ বনোৱাৰ সময়ত তিনিশ টকাত হৈ গৈছিল আর নেক্স আছে আবার ইনস্টিটিউশন ভেরফিকেশন ইনস্টিউশন ভেরফিকেশন সার্টিফিক আপনারা ডাইরেক্টলি এনএসপি পৰা ডাউনলোড কৰিব পাৰিব যেতিয়া আপোনালোকে রেজিস্ট্রেশন কৰিব রেজিস্ট্রেশন কৰাৰ পিছত ইনস্টিউশন ভেরফিকেশন যিখন সার্টিফিক থাকে সেইখান ডাউনলোড কৰি লব পাৰিব আৰু এখন আছে আপোনালোকৰ ভেরিফাইড কাউণ্ট ভেরফাইড জয়নিং কম্প হওয়া ধরনের এখন সার্টিফিক থাকে এই দুখন আপোনালোকে ডাইৰেক্টলি পাই যাব বনাব নালাগে যিখন বনাবাইড থাকে সেইখনো আপোনালোকে একেলগে পাই যাব ডাউনলোডৰ অপচন তাত এন এছ পি প'ৰ্টেলত আছে চ' এই দুখন ডকুমেণ্টছ আপোনালোকে বনাব নালাগে বাকী আপোনালোকৰ বনাব লগা ডকুমেণ্টছৰ ভিতৰত চাওক এফিডেভিটখন অতি কম দহ বা বিছ মিনিটৰ ভিতৰত হৈ যাব যদি ভাল মানুহ তাত নবনোৱাই নেক্সট আছে আমাৰ পি আৰ চি বা ইনকাম এইটোখন অলপ সময়লৈকে যদিহে বনোৱা নাই বনাই লওক এন এছ পিৰ লাষ্ট ডে'ট বহুদিন আছে চ' সেইটোৰ বাবে এই ডকুমেণ্টৰ ভিডিঅ'টো বনাই লওঁ যদি সেইটো ভিডিঅ'টো ভাল পালে বা হেল্পফুল বুলি ভাবিলে লাইক কৰিব আৰু নিজৰ বন্ধু বান্ধৱীসকলৰ মাজতে ইনফৰ্মেশ্যনটো শ্বেয়াৰ কৰক যাতে তেওঁলোকেও এই শুদ্ধ ইনফৰমেশ্যনখিনি পায় আজিলৈ মানে আকৌ এটা ভিডিঅ' আনিবলৈ চেষ্টা কৰিম বন্ধু বান্ধৱীসকল জয় আই অসম